তাৰ আছে আপোনালোকে টাইমেট আছো ষ্টুডিঅত মই যাৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত এজন যুৱকক ভৰিত শিকলি বান্ধি দুমাহ ধৰি বন্দী কৰি ৰখা হৈছে এটা ঘৰত কিয়নো এই যুৱকজন ড্ৰাগছ আসক্ত পৰিয়ালবৰ্গই এইদৰে দুমাহ ধৰি ভৰিত শিকলি বান্ধি ৰাখিছে ঘৰত জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ ভৰি শিকলি লগাই বন্দী কৰি ৰখা হৈছে এজন যুৱকক কিয়নো এই যুৱকজন হৈছে ড্ৰাগছ আসক্ত যুৱকজনৰ নাম জি আৰুণ ড্ৰাগছে ভয়ানক বিপদ কঢ়িয়াই আনিছে বঙাইগাঁৱৰ এটা পৰিয়াললৈ ঘৰতে কাৰাগাৰ সাজি ভৰিত শিকলি লগাই থৈছে পুত্ৰ ড্ৰাগছ আসক্ত এজন যুৱকক এইদৰে ঘৰতে বন্দী কৰি ৰখা হৈছে ড্ৰাগছ আসক্ত জিয়াৰুল ইছলামক ভৰিত লগাই থৈছে শিকলি দুমাহ ধৰি এনেদৰে ভৰিত শিকলি লগাই বন্দী কৰি ৰখা হৈছে ঘৰত ঘৰতে কাৰাগাৰ সাজি এইদৰে ভৰিত শিকলি লগাই পুত্ৰক ৰাখিছে ঘৰতে দুমাহ ধৰি এনেদৰে আবদ্ধ হৈ আছে এই যুৱকজন কিয়নো ড্ৰাগছ আসক্ত এই যুৱকজন আৰু এই ঘটনা হৈছে বঙাইগাঁৱৰ ভৰিত শিকলি লগাই বন্দী কৰি ৰখা হৈছে জিয়াৰুলক ঘৰতে কাৰাগাৰ সাজি ৰখা হৈছে এইদৰে জিয়াৰুলক ড্ৰাগছ আসক্ত জিয়াৰুল ইছলামক ভৰিত লগাই থৈছে শিকলি বিগত দুটা মাহ ধৰি জিয়াৰুলক এনেদৰে আবদ্ধ কৰি ৰাখিছে পৰিয়ালবৰ্গই পূৰ্বে ড্ৰাগছৰ বাবে কাৰাবাস খাটিবলগীয়া হৈছিল জিয়াৰুলে কাৰামুক্ত হোৱাৰ পিছতে ৰিহেবলৈও গৈছিল ৰিহেব চেণ্টাৰতো ৰখা হৈছিল জিয়াৰুলক পুনৰ ড্ৰাগছ সেৱন কৰিবলৈ লৈছে জিয়াৰুলে আৰু উপায়বিহীন হৈ এইদৰে পৰিয়ালে ঘৰতেই আবদ্ধ কৰি ৰাখিছে পুত্ৰক ভৰিত শিকলি লগাই দুটা মাহ পাৰ হ'ল এনেদৰে ঘৰতে আবদ্ধ হৈ আছে জিয়াৰুল নামৰ এই যুৱকজন কিয়নো এই যুৱকজন হৈছে ড্ৰাগছ আসক্ত ইয়াৰ পূৰ্বেও জিয়াৰুলে কাৰাবাস খাটিবলগীয়া হৈছিল ড্ৰাগছ আসক্তৰ বাবে ৰিহেবতো ৰখা হৈছিল এই যুৱকজনক কিন্তু পুনৰ ড্ৰাগছ সেৱন কৰিবলৈ লোৱাত উপায়বিহীন হৈ উপায়ন্তৰ হৈ এইদৰে পৰিয়ালে এতিয়া ঘৰতেই শিকলি লগাই বন্দী কৰি ৰাখিছে নিজ পুত্ৰক ঘৰতে কাৰাগাৰ সাজি এনেদৰে ভৰিত শিকলি লগাই বন্দী কৰি ৰখা হৈছে এজন যুৱকক যুৱকজনৰ নাম জিয়াৰুল জিয়াৰুল ইছলামক এইদৰে দুমাহ ধৰি ঘৰতেই আবদ্ধ কৰি ৰাখিছে পৰিয়ালবৰ্গই ড্ৰাগছ আসক্ত এই যুৱকজনক এনেদৰে বন্দী কৰিবলৈ বাধ্য হৈছে পৰিয়ালবৰ্গই পূৰ্বে ড্ৰাগছৰ বাবে কাৰাবাস খাটিবলগীয়া হৈছিল জিয়াৰুলে কাৰামুক্ত হোৱাৰ পিছতে ৰিহেব চেণ্টাৰতো ৰখা হৈছিল কিন্তু যিহেতু জিয়াৰুলে নিজৰ নিচা এৰা নাই ড্ৰাগছ সেৱন কৰি গৈ আছে আৰু সেয়েহে বাধ্য হৈ পৰিছে পৰিয়াল আৰু এনেদৰে ঘৰতে শিকলি লগাই ভৰিত বন্দী কৰি ৰাখিছে মই আজি দুবছৰৰ পৰা মানে এইটো ড্ৰাগছ এডিক্টেড হৈ আছে তেখেতক মই ট্ৰিটমেণ্ট কৰালোঁ গুৱাহাটীত একবাৰ মই ৰিহেবত থৈ আহিলোঁ চবেই জানে আজিকালি ড্ৰাগছটো কি বস্তু আৰু ইয়াৰ এডিক্টেড কেনেকৈ হয় আৰু ড্ৰাগছটো মানে কিমান নাপালে কেনেকুৱা পৰিস্থিতি হৈ থাকে ইহঁতৰ কিবা এটা মানে এলাৰ্জি নিচিনা হৈ থাকে তো আমি ৰিহেবত 4 মাহমান থৈ আহিলোঁ থৈ অহাৰ পিছত ঘৰত লৈ আহিলোঁ কিন্তু লৈ আহিলে কি হ'ব বাহিৰত বস্তুটো আগৰ নিচিনা চেমে বাহিৰত আহি কেনে আৰু ড্ৰাগছটো পাই থাকে সেইটো আৰু সেৱন কৰি থাকে আৰু সেয়ে তো আমি যিটো যতনত ভুগি আছোঁ এইটো যতনা যাতে আৰু কোনোবাই ভুগিব নালাগে তাৰ কাৰণে আমি অসম চৰকাৰ তথা পুলিচ প্ৰশাসনক আমি ইয়াৰ বিৰুদ্ধে নিৰ্মলভাৱে যাতে এইটো তদন্ত কৰি কেনে এই বস্তুটো বন্ধ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰে বস্তুটো মানে হ'ল আমি আগতে কৈছোঁ যে ৰিহাবত থৈ আহিছিলোঁ ৰিহাবত বহুত খৰচ হৈ থাকে এইটো আমাৰ পক্ষে মানে এইটো মানে বেছি দিন ৰখাটো সম্ভৱ নহয় মই বহুত কষ্ট জুলুম কৰি 3 মাহমান ৰাখিছিলোঁ মোটামুটি আমাৰ 60,000 পইচা আমাৰ খৰচ হৈছে গতিকে মই চিন্তা কৰিলোঁ যে আমি যদি ঘৰতে মই চিন্তা কৰি ইয়াতে লকআপ বনিয়াই দিলোঁ গিলে লকআপ বোলে মই ইয়াতে মই তাক বন্ধ কৰি থৈ দিছোঁ কিন্তু কিমান দিন ৰাখিম ইয়াতে বন্ধ কৰি ইয়ো এটা কথা মই জেলতো পঠিয়াই দিছিলোঁ তাতো 6 মাহমান ৰাখি আনিছোঁ তাৰ পৰা জেলৰ পৰা আহি কেনে আৰু চেম কেছ যুৱকজনক কিয়নো এই যুৱকজন হৈছে ড্ৰাগছ আসক্ত